কংগ্রেসের পনেরো বছর শাসনকাল গড়ের মৃত্যুর সংখ্যা বেশি নে বিজেপির চারি বছর শাসনকাল মৃত্যুর সংখ্যা বেশি সেই প্রাক্তন মুখ্যমন্ত্রী তরুণ গগৈয়ে সূচনা করা বিতর্কর উত্তর দিছে বনমন্ত্রী পরিমল শুক্লবৈদ্যই। এইবার গড়ের মৃত্যুর সংখ্যাক বিতর্ক, কার দিনত কিমান মরিল গড়? পৃথিবী বিখ্যাত এই এশিঙিয়া গড়ক এইখন অসমত কত যে কি নহয়, এইবার এশিঙিয়া গড়ের মৃত্যুর সংখ্যাক আরম্ভ রাজনীতি। দেওবারে প্রাক্তন মুখ্যমন্ত্রী তরুণ গগৈয়ে দাবি করেছিল যে পনেরো বছরীয় শাসনকালতক বিজেপির চারি বছরীয় শাসনকাল গড়ের মৃত্যুর সংখ্যা বেশি। গড় হত্যা বলে খুব চিৰ বাখৰ কৰিছিল, এতিয়া কি হল? এতিয়া কি কয়, যিমান আর টি আই যেতিয়া করলে হিসাব করে দিলে, তেওঁৰ নাম আছিলে ৰঞ্জন কুমাৰ মেধি, তেওঁলোকে কল যে 565 আজি গড় মৃত্যু, তেওঁলোকে গড় হত্যা হয়েছে, উভয় হত্যাই হোক বা মৃত্যুয়ে হোক কথাটো একেটাই, ইমান গড় কেনেকৈ মৃত্যু আমার পনেরোটা বছর আর এখন চারি বছর আমার ঘরের আর ইমান দিন কেউ লুকাই রাখছে। প্রাক্তন মুখ্যমন্ত্রী তরুণ গগৈর এই দাবির সন্দর্ভত মঙ্গলবারে মুখ খুলিলে বনমন্ত্রী পরিমল শুক্লবৈদ্যই। বনমন্ত্রীয়ে কলে কার দিনত কিমান গড় মরিছে রাইজে দেখিছে, গড়ের মৃত্যুর সংখ্যাক গগৈয়ে রাজনীতি করেছে। রাজনীতির মানুষ হয় তো স্বাভাবিকভাবে রাজনীতি করার ক্ষেত্রে কথা কব, সেট মোট একো কমেন্ট দিয়ার নাই। ভালকে জানে যে আজির দিনের বন বিভাগে আমি চেষ্টা করে আছো যাতে আমি সামাজিক বনানীকরণ যেটা হয় সেটাও বৃদ্ধি করার ক্ষেত্রে আর ওয়াইল্ড লাইফের প্রাণ রক্ষা করার ক্ষেত্রে আমার প্রয়াস কেন যে চলিছে ভালকে জানে, কাজে কেনকা কথা কলে এটা কথা হয়। বনমন্ত্রীর দাবি গড় হত্যা করা আর স্বাভাবিক মৃত্যুর মজত পার্থক্য আছে, গগৈয়ে এই কথা জানিও রাজনীতি করেছে। গড় হত্যা করা আর বাকিটো হল তোর মৃত্যু, এতিয়া হত্যাও মৃত্যু হয় আর যেটো ন্যাচারাল ক্যালামিটিজ আছে সেটাও মৃত্যু হয়। এতিয়া গড়ের পপুলেশন আমার আজির দিনত 2500 ক্রস করেছে, পার্থক্যজনিত কারণত কিছু গড় তো মরবই, ঠিক তেমকা যেতিয়া জঙ্গলত থাকে ভিতর গড়ের ভিতরতে ইনফাইটিং হয়, ইনফাইটিংয়ের মৃত্যু হয়। ইপিনে শেহতীয়া বানর কবলত পড়া কাজিরঙা আর পবিত্র অভয়ারণ্যত বিশেষ সতর্কতামূলক ব্যবস্থা বন বিভাগে গ্রহণ করেছে বলে সদরি করে বনমন্ত্রী পরিমল শুক্লবৈদ্যই। আমার টিমবিলাক এই যে কলো কান্ট্রি বোট লোকে ঘুরি ফুড়ি আছে, তো কান্ট্রি বোট লহুত ঠাই খালি গড় নয় আমার যখন ওয়াইল্ড এনিমেল আছে হাইল্যান্ডর পিনে যাতে মানে থিয় হব পারে বা স্থিতি লোক পড়ে তার কারণে কাম করে আছে। এতালে কাজিরাঙ্গা ওয়াইল্ড লাইফের ক্ষেত্র বা পবিত্রত যাকালির একটা ঘটনার বাইর ইমান মানে কিবা এটা হয়েছে এনেকা আমার ইয়াতে খবর নাই। বিজু কুমার ডেকার রিপোর্ট, নিউজ 18 অসম নর্থ ইস্ট। আকো বানত ভাহিছে পৃথিবী বিখ্যাত কাজিরঙা রাষ্ট্রীয় উদ্যান, বানর বাবে চরম দুর্দশার সম্মুখীন হয়েছে উদ্যানখনের বন্য জীব জন্তু, বানর ফলত এই পর্যন্ত কাজিরঙাত মৃত্যু হয়েছে এটা গড় সহ 14টা বন্য প্রাণীর। কলৈ যাব, কি করিব, প্রাণর মমতাত হাহাকার কাজিরঙার বন্য প্রাণীর, আকো বানত উপঙিছে কাজিরঙা, বানত অসহায় হয়ে পড়ছে অসম গৌরব এশিঙিয়া গড়, নিরুপায় দিশহারা কাজিরঙার হস্তিকূল, বান বিধ্বস্ত কাজিরঙার পড়া। নিউজ 18 অসম নর্থ ইস্টর গ্রাউন্ড জিরো রিপোর্ট। প্রতিকূলতাকু নেউচি বানে ধোয়া কাজিরঙার বুহা পাহাড়ের দিশে আমার সাংবাদিক, কাজিরঙার রাষ্ট্রীয় উদ্যানের বিশাল তৃণভূমি এলাকাত এতিয়া সাগর সদৃশ পরিবেশ,
চৌদিশে কেবল পানী আৰু পানী। পানীৰ মাজত সাঁতুৰি নাদুৰি প্ৰাণ ৰক্ষাৰ চেষ্টা অসহায় বন্য জীৱ জন্তুৰ। বানত আক্ৰান্ত বন্যপ্ৰাণীসমূহে পানীৰ মাজত ক'ৰবাত অকণমান ওখ ঠাই পালেই ক্ষন্তেক সময়ৰ বাবে জিৰণি লৈ নিৰাপদ আশ্ৰয় সন্ধানত পুনৰ আৰম্ভ কৰে যাত্ৰা। এয়াই এতিয়া পৃথিৱী বিখ্যাত কাজিৰঙাৰ চৰম দুৰ্দশাগ্ৰস্ত বন্যপ্ৰাণীৰ কৰুণ বাস্তৱ। পলায়নকাৰী বানৰ বাবে আৰক্ষী আৰু বন বিভাগে যান বাহনৰ গতি নিয়ন্ত্ৰণৰ বাবে কঠোৰ ব্যৱস্থা লোৱাৰ পাছতো বিগত দুটা দিনত তীব্ৰবেগী যান বাহনৰ খুন্দাত নিহত হৈছে ১৩টাকৈ পহু। বানত মৃত্যু ঘটিছে এটা গড়ৰ। ইতিমধ্যে আইন অমান্য কৰা ৩০০খন যান বাহনৰ গৰাকীৰ বিৰুদ্ধে বন বিভাগে গ্ৰহণ কৰিছে আইনগত ব্যৱস্থা। ৰিভাৰ পেট্ৰলিং চলি আছে আৰু ৰাষ্ট্ৰীয় পথৰ ওপৰত চলা গাড়ীসমূহৰ গতিবিলাক আমি নিয়ন্ত্ৰণ কৰিবৰ কাৰণে তেখেতসকলক আমি আহ্বান জনাইছোঁ। আমি টাইম কাৰ্ড ইছ্যু কৰিছোঁ যাতে এই পথছোৱা ৰাষ্ট্ৰীয় উদ্যানৰ নেশ্যনেল হাইৱে দাঁতিত ৰাষ্ট্ৰীয় উদ্যানৰ মাজেৰে যোৱা নেশ্যনেল হাইৱে পথছোৱা অতিক্ৰম কৰোঁতে তেখেতসকলে ৪০ কিলোমিটাৰ বেগৰ তলত গাড়ী যাতে চলায়, সেইবাবে আমি সকলো বনকৰ্মীয়ে বিভিন্ন স্থানত আপোনাৰ গেট বহুৱাইছোঁ। গেট খজে কাজিৰঙাৰ ব্যাঘ্ৰ প্ৰকল্প এলেকাৰ ২২৩টা বন শিবিৰৰ ভিতৰত ১৪৩টা বন শিবিৰ প্লাৱিত হৈছে ব্ৰহ্মপুত্ৰৰ বাঢ়নী পানী। ইতিমধ্যে ৰাষ্ট্ৰীয় উদ্যানখনৰ ৭০%ৰো অধিক এলেকা জলমগ্ন হৈ পৰাত নাজল নাথল অৱস্থাৰ সৃষ্টি হৈছে সৰু বৰ সকলো বন্যপ্ৰাণীৰ। কাজিৰঙাৰ পৰা বিতুপন বৰা আৰু কলিয়াবৰৰ পৰা দিবাকৰ দাসৰ ৰিপৰ্ট, ২৮ অসম নৰ্থ ইষ্ট। এইবাৰ ২৬/১১ কাণ্ডৰ পুনৰাবৃত্তিৰ হুংকাৰ দিছে সন্ত্ৰাসবাদীয়ে। ২খন তাজ হোটেলত ভয়ংকৰ বিস্ফোৰণৰ পৰিকল্পনা ৰচনা কৰিছে পাকিস্তানৰ পৰা সন্ত্ৰাসবাদীৰ ফোনৰ পাছতেই সষ্টম হৈ পৰিছে দেশৰ প্ৰতিৰক্ষা আৰু চোৰাংচোৱা বাহিনী। ২৬/১১ আক্ৰমণৰ পুনৰাবৃত্তিৰ হুংকাৰ। ধূলিৰ লগত মিলি যাব তাজ হোটেলৰ আভিজাত্য। ২খনকৈ তাজত ভয়ংকৰ বিস্ফোৰণৰ পৰিকল্পনা। পাকিস্তানৰ গোপন আস্থানৰ পৰা সন্ত্ৰাসবাদীৰ ফোন। মুম্বাই, কলাবা আৰু বান্দ্ৰাৰ তাজ হোটেল বোমাৰে উৰুৱাই দিয়াৰ হুংকাৰ। সোমবাৰে নিশা অগা পিছাকৈ ২খন হোটেললৈ ফোনযোগে সন্ত্ৰাসবাদীৰ সকিয়নি। এই হুংকাৰৰ পাছতে সষ্টম হৈছে দেশৰ প্ৰতিৰক্ষা বাহিনী। ইতিমধ্যে মুম্বাই আৰক্ষীৰ কাষ চাপিছে তাজ কৰ্তৃপক্ষ। আৰক্ষীৰ প্ৰাৰম্ভিক তদন্তত পোহৰলৈ আহিছে ফোনকলৰ উৎস। পাকিস্তানৰ কোনো অজ্ঞাত স্থানৰ পৰা আহিছিল ২টা ফোনকল। ২০০৮চনতকৈও ভয়ংকৰ আক্ৰমণৰ হুংকাৰ দিয়া দুৰ্বৃত্তৰ সন্ধানত সম্প্ৰতি চোৰাংচোৱাৰ সহায় লৈছে মুম্বাই আৰক্ষীয়ে। মুম্বাইৰ আন বহু ঠাইৰ লগতে বিশ্ব কঁপাই যোৱা সেই আক্ৰমণৰ শিকাৰ হৈছিল কলাবাৰ তাজমহল পেলেচো। লাডাখ সীমান্তত চীনা আগ্ৰাসনৰ সুযোগ লৈ ভাৰতক অস্থিৰ কৰাৰ ষড়যন্ত্ৰত লিপ্ত হোৱা কুখ্যাত পাক চোৰাংচোৱা ISIৰ অভিসন্ধিও কৰাবলৈ সাজু হৈছে ভাৰতবৰ্ষ। কি পাকিস্তান কি চীন, বিফল হ'ব সকলোৰে ভাৰত অস্থিৰ কৰাৰ ষড়যন্ত্ৰ। ব্যুৰো ৰিপৰ্ট, ২৮ অসম নৰ্থ ইষ্ট। এতিয়া গুৱাহাটী মেঘালয়ৰ সীমান্তৱৰ্তী অঞ্চলতো লকডাউন। ১৫ জুলাইলৈ বন্ধ থাকিব যোৰাবাদ, বৰ্ণিহাটৰ সকলো দোকান পোহাৰ। গুৱাহাটীত ১৪ দিনীয়া লকডাউনৰ ঘোষণা কৰাৰ পাছতেই মেঘালয় চৰকাৰে গ্ৰহণ কৰিছে এই পদক্ষেপ। গুৱাহাটী মেঘালয় সীমান্তৱৰ্তী অঞ্চলত লকডাউন। ১৫ জুলাইলৈ বন্ধ থাকিব যোৰাবাদ, বৰ্ণিহাটৰ দোকান পোহাৰ। যোৰাবাদৰ পৰা খানাপাৰালৈ, বৰ্ণিহাটৰ পৰা ৰাণীলৈ,
কালি শ্বিলং ৰাজ্য শ্বিলঙৰ ৰিভিউ এখন ৰিভিউ মিটিঙত এই সিদ্ধান্ত ইতিমধ্যে গ্ৰহণ কৰা হৈছে আৰু এই সিদ্ধান্ত গ্ৰহণ কৰা অনুসৰি 15 জুলাইলৈকে এই যিহেতু লকডাউন চলিব আৰু লকডাউনৰ সময়ছোৱাত আন্তঃৰাজ্যিক যাতায়াত বন্ধ থাকিব আৰু যিসমূহ বাহন বহিৰাজ্য পঢ়া লোক তেওঁলোকে পেমেণ্ট বেছি কৰ অৰ্থাৎ তেওঁলোকে ভাড়া পৰিশোধ কৰি বা গাড়ী ভাড়া পৰিশোধ কৰি তেওঁলোকে শ্বিলঙত সোমাব পাৰিব। বন্ধ থাকিব সকলো দোকান পোহাৰৰ লগতে চৰকাৰী কাৰ্যালয়। গুৱাহাটীৰ কাষতে লাগি থকা ৰিভয় জিলাতো ঘোষণা কৰা হৈছে লকডাউন। গুৱাহাটীত ক্ৰমাৎ কৰোণা ৰোগীৰ সংখ্যা বৃদ্ধি পোৱাৰ বাবেই চুবুৰীয়া ৰাজ্য মেঘালয় চৰকাৰে গ্ৰহণ কৰিছে এই সিদ্ধান্ত। 15 জুলাইলৈ চলিবলগীয়া এই লকডাউনৰ সময়ছোৱাত দুই ৰাজ্যৰ মাজত বন্ধ থাকিব আন্তঃৰাজ্যিক যান বাহন চলাচল। কেৱল অত্যাৱশ্যকীয় সেৱা আৰু বহিৰাজ্যৰ পৰা অহা লোকৰ বাহিৰে বাকী সকলোৰে প্ৰৱেশ নিষিদ্ধ কৰিছে মেঘালয় চৰকাৰে। বৰ্ণিহতৰ চেকপইণ্টত স্বাস্থ্য বিভাগৰ লোকে অত্যাৱশ্যকীয় সেৱাৰ লগত জড়িত লোকৰ নথি পত্ৰ চোৱাৰ লগতে পৰীক্ষা কৰিছে প্ৰতিগৰাকী লোকৰ শৰীৰৰ উষ্ণতা। এতিয়ালৈকে বহিৰাজ্যৰ পৰা মেঘালয়ত প্ৰৱেশ কৰিছে 18,823 গৰাকী লোক। কেমেৰা পাৰ্চন প্ৰভাস সিঙৰ সৈতে হীৰকজ্যোতি মালাকাৰৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট। মহানগৰীৰ মাজমজিয়াতে এতিয়া অসহায় হৈ পৰিছে ভগৱান। লকডাউনেই এনে অৱস্থা কৰিছে ভগৱানৰ। সবিশেষ জনাম চমু বাণিজ্যিক বিৰতিৰ পাছত। আনলকৰ পাছত আকৌ লকডাউন। Channels, 15 languages, 26 states, 1200 plus reporters, 66.9 crore viewers, India's largest news network, News 18 Network. Punarswagatam. মহানগৰীৰ মাজমজিয়াত এতিয়া অসহায় ভগৱান। লকডাউনে বিধ্বস্ত কৰিলে ভগৱানৰ জীৱন। কিছুদিন আগলৈ কৰ্ম কৰি পৰিয়ালক পোহপাল দিয়া ভগৱান নামৰ লোকজন এতিয়া নিৰুপায় আৰু অসহায়। যাৰ কোনো নাই তেওঁৰ সৈতে আছে ভগৱান। কিন্তু মৰ্ত্যৰ এই ভগৱানৰ আজি কোনো নাই। সদাব্যস্ত গুৱাহাটীত আজি নিসংগ ভগৱান শৰ্মা, নলবাৰীৰ ভগৱান শৰ্মা, বেলতলাৰ ভাড়াঘৰৰ পৰা ভাড়া নিদিয়াৰ বাবে উলিয়াই দিয়াৰ পিছত এতিয়া গুৱাহাটীৰ গণেশগুৰিৰ পদে পথেই হ'ল ভগৱান শৰ্মাৰ ঠিকনা। পৰিহাস, তেওঁৰ নাম ভগৱান, কিন্তু ভগৱানৰ শেষ ঠিকনা আজি গণেশগুৰিৰ পদপথ। বহুদিন ধৰি হোটেল অম্বৰীশৰ সন্মুখৰ পদপথৰ ওপৰতেই কটাইছে জীৱন। নলবাৰীৰ বাঁহজানীৰ এই লোকজন মহানগৰীলৈ আহিছিল জীৱিকাৰ সন্ধানত। পেটৰ তাৰণাত এটা এটাকৈ বিভিন্ন কামত নিয়োজিত হৈছিল ভগৱান দাস। প্ৰথমে কাৰ্যনিৰ্বাহ বেলতলাৰ পপুলাৰ ৱাইন শ্বপত, পৰৱৰ্তী সময়ত মেঘা প্লাজা নামৰ অট্টালিকাত লিফ্টমেন। এদিন সেই চাকৰিও হেৰুৱাই বেকাৰ হৈ পৰিছিল ভগৱান। ঘৰ ভাড়া দিব নোৱাৰি এদিন শেষ আশ্ৰয় ভাড়াঘৰটো হেৰুৱালে তেওঁ। লকডাউন হোৱাৰ লগে লগে মই মাৰ্চত কাম কৰিলোঁ। এপ্ৰিলৰ 1 তাৰিখৰ পৰা মোক এনেকুৱা এটা মানে জালত পেলালে, মই মাথাটো দি আকৌ গমেই নাপাওঁ, ঘূৰাই ঘূৰাই ক'ত নি পেলালে। 11 তাৰিখে এনেকৈ আছোঁ, বেলতলাত থাকিলোঁ আপোনাৰ 4 বাজিমান। তাৰপিছত সিহঁতে হেৰি কৰাৰ কাৰণে ইয়াত আহিলোঁ, ইয়াত দেখা পালোঁ ভালে চব আৰু চিনাকিয়ে ইমান বছৰ থাকিলোঁ, গতিকে সেইকাৰণে ইয়াতে আছোঁ। প্ৰথম লকডাউনৰ পৰাই ভগৱানৰ শেষ আশ্ৰয়
পদপদ যোৱা ছদিন ধৰি পেটত খুটকণ এটাও পৰা নাই তেওঁৰ। এনে সময়তে লোকজনক দেখি কৌতূহল উপজে স্থানীয় ব্যৱসায়ী পৱন শইকীয়াৰ। মানুহজনৰ সৈতে কথা পাতি সকলো জানিব পাৰি শইকীয়াই তেওঁক কিছু খোৱা বস্তু যোগান ধৰে। দেওবাৰে ৰাতি মই ইয়াত এই ফুটপাথতে শুই থকা দেখিলোঁ ব্ৰিজৰ তলতে। তাৰপিছত যোৱাকালিও দেখিলোঁ মই আপোনাৰ দিনত এইটো চাইডে ফুটপাথত শুই আছে। আকৌ যোৱাকালি ৰাতিও দেখিলোঁ তাত। আজি ৰাতিপুৱা মই এইপিনে আকৌ আহোঁতে অফিচলৈ যাওঁতে মই সুধিলোঁ তেখেতক, মই খোৱাটোৱে সুধিলোঁ কাৰণ মানুহজন পৰি আছে যেতিয়া। মই বোলো আপুনি আজি খালে নাই কিবা, বোলে আজি পানী খালোঁ। মই কালি দিনত কি খালে, বোলে কালি দিনতো পানী খালোঁ আৰু কালি ৰাতি কি খালে, কালি ৰাতিও পানী খালোঁ। বোলে মোক অকণমান যদি আপুনি পানী দিয়ে আনি, মই পানী বাৰু ঠিক আছে মই ভাত আনি দিম, আপুনি খাবনে ভাতকেইটামান, বোলে ভাতকেইটা ভাত নালাগে দিয়ক, ভাত নাখাওঁ অঁ মই খালেও অকণমান হেৰি হয়, হয়তো তেখেতৰ গেছ চেছ হৈছে সেইটো কাৰণে। সেইফালে মানে মোৰ অফিচৰ মোৰ হেৰিতে মই তেখেতক এটা মই থাকিবলৈ ৰাতিটো দিয়া ব্যৱস্থা মই ভাবিছোঁ কৰিম বুলি। ইতিমধ্যে পৱন শইকীয়াই ভগৱানক তেওঁৰ কাৰ্যালয়ৰ এচুকত থাকিবলৈ দিব বুলি আশ্বাস দিলে। লকডাউন শেষ নোহোৱা পৰ্যন্ত তাতেই থাকিব পাৰিব ভগৱানে। যি হওক, সাময়িকভাৱে হ'লেও অৱশেষত যেনিবা ভগৱানে আশ্ৰয় লাভ কৰিলে। কথাতে কয় সময় বৰ নিষ্ঠুৰ, লকডাউনৰ সময়খিনি হয়তো আৰু বেছি নিৰ্দয়ী। 12 জুলাইৰ পিছত ভগৱান গুৱাহাটীৰ কলৈ যাব, কি কৰিব, তাৰো উত্তৰ হয়তো সময়ৰ হাততেই। কেমেৰামেন প্ৰভাসৰ সৈতে মই নীলয় ভট্টাচাৰ্য, News 18, অসম নৰ্থ ইষ্ট। আমেৰিকাৰ ৰাষ্ট্ৰপতি ডনাল্ড ট্ৰাম্পৰ বিৰুদ্ধে ইৰাণে জাৰি কৰিছে গ্ৰেপ্তাৰী পৰোৱানা। আমেৰিকা প্ৰশাসনৰ 30 জন শীৰ্ষ বিষয়াৰ বিৰুদ্ধেও জাৰি কৰা হৈছে এই গ্ৰেপ্তাৰী পৰোৱানা। ইৰাণ সেনাৰ একালৰ শীৰ্ষ বিষয়া কাছিম ছুলেইমানীৰ হত্যাকাণ্ডৰ প্ৰতিশোধ লোৱাৰ লক্ষ্যৰে এই পদক্ষেপ লৈছে দেশখনে। ডনাল্ড ট্ৰাম্পৰ বিৰুদ্ধে গ্ৰেপ্তাৰী পৰোৱানা, ইণ্টাৰপলক ৰেড নটিচ জাৰি কৰাৰ আহ্বান। আমেৰিকাৰ ৰাষ্ট্ৰপতি ডনাল্ড ট্ৰাম্পৰ বিৰুদ্ধে ইৰাণে জাৰি কৰিছে গ্ৰেপ্তাৰী পৰোৱানা। কেৱল ৰাষ্ট্ৰপতি ট্ৰাম্পেই নহয়, আমেৰিকা প্ৰশাসনৰ 30 জন শীৰ্ষ বিষয়াৰ বিৰুদ্ধেও গ্ৰেপ্তাৰী পৰোৱানা জাৰি ইৰাণৰ। তেহৰাণত এই ঘোষণা প্ৰচিকিউটৰ আলি আল কাছিমেহৰ। ইৰাণৰ সেনাৰ একালৰ শীৰ্ষ বিষয়া কাছিম ছুলেইমানীৰ হত্যাকাণ্ডৰ প্ৰতিশোধ লোৱাৰ লক্ষ্যৰে এই পদক্ষেপ দেশখনৰ। 3 জানুৱাৰীত আমেৰিকাৰ ড্ৰোন আক্ৰমণত নিহত হৈছিল প্ৰভাৱশালী সেনা বিষয়াগৰাকী। তাৰেই পুতক তুলিবলৈ ইণ্টাৰপলৰো কাষ চাপিছে ইৰাণ প্ৰশাসন। ডনাল্ড ট্ৰাম্পৰ বিৰুদ্ধে ৰেড নটিচ জাৰি কৰিবলৈ ইণ্টাৰপলক আহ্বান ইৰাণৰ। সেই আহ্বানৰ পাছতে ফ্ৰান্সৰ লিঅ' চহৰত থকা মুখ্য কাৰ্যালয়ত সঘন বৈঠকত মিলিত হৈছে ইণ্টাৰপল কৰ্তৃপক্ষ। অৱশ্যে এতিয়াও এই বিষয়ত মুখ খোলা নাই আন্তঃৰাষ্ট্ৰীয় অপৰাধ নিয়ন্ত্ৰক সংস্থাটোৱে। আনহাতে ঘটনাটোক ইৰাণৰ উদ্দেশ্যধৰ্মী অপপ্ৰচাৰ আখ্যা দিছে আমেৰিকা প্ৰশাসনে। আমেৰিকাৰ বিৰুদ্ধে ইৰাণৰ এই আক্ৰোশমূলক অৱস্থানে উত্তাল কৰাৰ সম্ভাৱনা আছে মধ্যপ্ৰাচ্যৰ ৰাজনীতি। ব্যুৰো ৰিপৰ্ট, News 18, অসম নৰ্থ ইষ্ট। এবাৰ গোলাঘাটত বৃহৎ পৰিমাণৰ গুটখা আৰু জৰ্দা জব্দ কৰা হৈছে। কৰোনা সংক্ৰমণৰ প্ৰতি লক্ষ্য ৰাখি গোলাঘাটত নিষিদ্ধ কৰা গুটখা আৰু জৰ্দাৰ গোপনে ৰমৰমীয়া ব্যৱসায় চলাইছে অসাধু ব্যৱসায়ীয়ে। গোলাঘাটৰ তেতেলিতলৰ গুটখা মাফিয়া আবু আহমেদৰ বাসগৃহৰ পৰা উদ্ধাৰ কৰা হ'ল প্ৰায় 15 লাখ টকাৰ গুটখা আৰু জৰ্দা। গোলাঘাটৰ গুটখা মাফিয়াৰ গুদামত আৰক্ষীৰ অভিযান, জব্দ 200 কাৰ্টন গুটখা। লকডাউনৰ মাজতে গুৱাহাটীৰ পৰা অব্যাহত আছে গুটখাৰ অবৈধ সৰবৰাহ। গোলাঘাট আৰক্ষীয়ে 2 ট্ৰাক গুটখা জব্দ কৰাৰ পাছতে পোহৰলৈ আহিছে এই চাঞ্চল্যকৰ তথ্য। বৰ্তমান মানে আমাৰ ইয়াত চিপৰ গুটখা পান মছলাবিলাক এইবিলাক আমাৰ ডিষ্ট্ৰিক্টত বেন হৈ আছে COVID-19ৰ লগত অৱধিৰে আমাৰ ডিষ্ট্ৰিক্টে বেন কৰি ৰাখিছে। গুটখা বা সেৱন গ্ৰহণ কৰে এইবিলাক ক্ষেত্ৰত বেন আছে। গতিকে সেই সংকাটত আমি নিজাববীয়াকৈ অনুসন্ধান বন্ধুবৰ লগাইছিলোঁ এইটো যে বস্তু আহিছে ক'ৰ পৰা আহিছে কি আছে। আজি আমি খবৰ পালোঁ যে ৰাতিপুৱা আহি নামিছে, লগে লগে আমাৰ সকলো গ'লোঁ গৈ প্ৰায় 200 বেগ বিভিন্ন ধৰণৰ পাণ মছলা গুটখা আইটেম জব্দ কৰি অনা হৈছে।
করোনাৰ ব্যাপক সংক্ৰমণৰ বাবে জিলা প্ৰশাসনে গোলাঘাটত নিষিদ্ধ কৰিছে গুটখাৰ বেহা। কিন্তু এই নিৰ্দেশ অমান্য কৰি একাংশ মাফিয়াই অব্যাহত ৰাখিছে নিষিদ্ধ ব্যৱসায়। গোপন সূত্ৰে এই খবৰ পোৱাৰ পাছতে গুটখা মাফিয়া আবু আহমেদৰ গুদামত চলিল আৰক্ষীৰ অভিযান। অভিযানত আৰক্ষীয়ে জব্দ কৰিলে 15 লাখ টকা মূল্যৰ 200 কাৰ্টন গুটখা। এই অভিযানেৰে গোলাঘাটৰ প্ৰতিজন অসাধু ব্যৱসায়ীক আৰক্ষীয়ে দিলে কঠোৰ সকিয়নি। গোলাঘাটৰ পৰা ইউনিচালি নিউজ 18 অসম নৰ্থ ইষ্ট। গহপুৰত যাতায়াতৰ বাবে ৰাইজে নিৰ্মাণ কৰিবলগা হ'ল বাঁহৰ দলং। কলাবাৰী গাঁও পঞ্চায়তৰ কলমগুৰিৰ পৰা চেচা, অসমীয়া বশিষ্ঠপুৰ, ৰঙাজান মিচিং, ৰঙাজান দফলা, ৰজাবাৰীকে ধৰি কেইবাখনো গাঁও সংযোগী পথটোত থকা বাঁহৰ দলংখন পুনৰ নিৰ্মাণ কৰিবলগা হ'ল ৰাইজে। অথলে গ'ল চৰকাৰী আশ্বাস, হাতে কামে লাগিছে ৰাইজ। এয়া গহপুৰৰ দৃশ্য। যাতায়াতৰ বাবে ৰাইজে নিৰ্মাণ কৰিব লগা হ'ল বাঁহৰ দলং। কলাবাৰী গাঁও পঞ্চায়তৰ কলমৌগুৰিৰ পৰা চেচা, অসমীয়া বশিষ্ঠপুৰ, ৰঙাজান মিচিং, ৰঙাজান দফলা, ৰজাবাৰীকে ধৰি কেইবাখনো গাঁও সংযোগী একমাত্ৰ পথ এইটো। বিগত 4 বছৰে কেৱল বাঁহৰ দলঙেৰে বিপদসংকুল যাতায়াত কৰি আহিছে ছখনকৈ গাঁও ৰাইজে। পথটোত এখন স্থায়ী দলং দিয়াৰ আশ্বাস দিছিল জনপ্ৰতিনিধিয়ে, কিন্তু আজি পৰ্যন্ত হৈ নুঠিল কাঠৰ দলং। এই দলংখনে নঘৰীয়া, 12 ঘৰীয়া, তাৰপিছত ৰজাবাৰী, ৰঙাজান, পানীগাঁও, আমাৰ বশিষ্ঠপুৰ সকলোলৈকে যাব পাৰি। এয়াই পথ। প্ৰায় 4 বছৰ হ'ল আমি ৰাইজেই শ্ৰমদান কৰি এই দলংখন বনাই থৈছোঁ। নহ'লে এইফালে নগ'লেতো আমাৰ অন্য উপায় নাই। সম্পূৰ্ণৰূপে বিধ্বস্ত হৈ পৰা বাঁহৰ দলংখন মেৰামতি অথবা নিৰ্মাণৰ ক্ষেত্ৰত পঞ্চায়তৰ তৰফৰ পৰা কোনো গুৰুত্ব প্ৰদান নকৰিলে, যাৰ বাবে একমাত্ৰ যাতায়াতৰ পথটোত থকা দলংখন মেৰামতিৰ বাবে ৰাইজে নিজে ওলাই আহিল। 4 বছৰ আগত এইপিনে এইটো ৰাস্তাই আছিলে, ৰেল কোম্পানীৰ মানুহে দলংখন খান্দি অসম চৰকাৰৰ সৈতে যোগাযোগ কৰি ৰাস্তা গোটেই খান্দি নদী বোৱাই দিলে। বোৱাই দিলত পাছত আমাক হেৰিয়ে চৰকাৰে ক'লে বোলে আপোনালোকক এখন হেৰি দলং বনাই দিম, কাঠৰ দলং। কিন্তু বিধায়কে ক'লে, আজিলৈকে কিন্তু বিধায়কে আমাক কাঠৰ দলং বনাই নিদিলে। বশিষ্ঠপুৰ গাঁৱৰ বয়োজ্যেষ্ঠ লোকৰ পৰা যুৱকলৈকে সকলোৱে মিলি ঘৰে ঘৰে বাঁহ বেত কাটি দলংখন নিৰ্মাণ কৰিলে। ৰাইজে নিজে হাতে কামে লাগি বাঁহৰ দলং নিৰ্মাণ কৰিব লগা হোৱাটোৱেই উদঙাই দিছে গহপুৰৰ গ্ৰাম্যাঞ্চলৰ বাট পথৰ উন্নয়নৰ ছবি। গহপুৰৰ পৰা পলাশ ফুকন, নিউজ 18, অসম নৰ্থ ইষ্ট। জনপ্ৰিয় সাপ্তাহিক বাতৰি কাকত অসমবাণীয়ে মঙলবাৰে সম্পূৰ্ণ কৰিলে 66টা বৰ্ষ। অসমীয়া সাংবাদিকতা আৰু সাহিত্যৰ ক্ষেত্ৰত গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰি অহা এই সাপ্তাহিক কাকতখন আত্মপ্ৰকাশ কৰিছিল 1955 চনৰ 1 জুলাইত। সিংহপুৰুষ ৰাধাগোবিন্দ বৰুৱাৰ নেতৃত্বত আত্মপ্ৰকাশ কৰা অসমবাণীয়ে বিগত 66 বছৰে সাংবাদিকতাৰ ক্ষেত্ৰখনলৈ আগবঢ়াইছে অনন্য অৱদান। বিভিন্ন প্ৰত্যাহ্বান নেওচি ধাৰাবাহিকতা অব্যাহত ৰখা অসমবাণীৰ বৰ্তমানৰ সম্পাদক দিলীপ চন্দন, ইয়াৰ পূৰ্বে সতীশ চন্দ্ৰ কাকতি, তিলক হাজৰিকা, ফণী তালুকদাৰ, নিৰোধ চৌধুৰী, হোমেন বৰগোহাঁই, চন্দ্ৰপ্ৰসাদ শইকীয়াৰ দৰে বিশিষ্ট সাংবাদিকে সম্পাদনা কৰিছিল এই বাতৰি কাকতখন। 66 সংখ্যক বৰ্ষপূৰ্তি উপলক্ষে ট্ৰিবিউন গোষ্ঠীৰ পৰা প্ৰকাশিত কাকতখনলৈ বিভিন্নজনে জনাইছে শুভকামনা। এবাৰ ধুবুৰী জিলা পৰিষদে বাম্পাৰ অফাৰ আগবঢ়াইছে। কি এই অফাৰ সবিশেষ পুনৰস্বাগতম। নগাঁও জিলাৰ আমলখি চাহ বাগিচাত অসম চাহ নিগম লিমিটেডৰ শ্ৰমিকৰ বাবে অভিলাষী আঁচনিৰ আধাৰশিলা উদ্বোধন কৰি মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে কংগ্ৰেছক কৰিলে ক্ষুৰধাৰ সমালোচনা। চাহ জনগোষ্ঠীৰ উন্নয়নৰ বাবে সদিচ্ছা নাই কংগ্ৰেছৰ।
কংগ্রেসে কেবল লেতেরা রাজনীতি করে। 55 বছরের শাহ জনগোষ্ঠীক ঠগিলে কংগ্রেসে। কিন্তু আমি বিচারু জনগোষ্ঠীটির উন্নয়ন। নগাঁও জেলার আমলখি শাহবাগিচাত এই মন্তব্য মুখ্যমন্ত্রী সর্বানন্দ সোণোৱালৰ। চাহ শ্রমিকৰ বাবে অভিলাষী আঁচনি উদ্বোধন কৰি কংগ্ৰেছৰ সমালোচনাতো মুখৰ হল মুখ্যমন্ত্ৰীগৰাকী। যেটো কোনোদিনে হোৱা নাছিল এইটো ভাবিব আপোনালোকে, কোনো কালেই কৰা নাছিল, 52 চনৰ পৰা কোনো কালেই কৰা নাছিল কোনো চৰকাৰে। অসম চাহ নিগম লিমিটেডৰ অধীনস্থ প্ৰায় 8000 শ্ৰমিকৰ বাবে অসম চৰকাৰে লৈছে অভিলাষী আঁচনি। এই আঁচনিৰ অধীনত নিৰ্মাণ হ'ব 1903টা আৱাস গৃহ। সেই আঁচনিৰে আধাৰশিলা স্থাপন কৰি চাহ শ্ৰমিকৰ সৰ্বাংগীন উন্নয়নৰ অংগীকাৰ কৰিলে মুখ্যমন্ত্ৰীয়ে। চাহ শ্ৰমিকৰ মজুৰি বৃদ্ধি, চাহ শ্ৰমিকৰ সন্তানৰ শিক্ষা, স্বাস্থ্যসন্মত জীৱন যাপনৰ দিশত বিজেপি চৰকাৰে দিয়া গুৰুত্বৰ কথা দোহাৰি কংগ্ৰেছক কটাক্ষ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ। কংগ্ৰেছে কেৱল চিঞৰিবহে জানে। দিল্লীৰ দিছপুৰত চিঞৰাৰ বাদে আন একোৱে নকৰিলে দলটোৱে। 55 বছৰে কংগ্ৰেছে ঠগিলে চাহ জনগোষ্ঠীক। কংগ্ৰেছ চৰকাৰ অৱহেলাৰ বাবে, চাহ শ্ৰমিক ৰাইজৰ বাবে, তেখেতসকলৰ হৃদয়ত কোনো ধৰণৰ আন্তৰিকতা নথকাৰ বাবে আজি তেখেতসকলে এইবিলাক কাম কৰিব নোৱাৰিলে। কিন্তু আজি বিজেপি নেতৃত্বাধীন মিত্ৰজোঁট চৰকাৰৰ কাৰ্যকালত আমাৰ গড়কাপ্তানি বিভাগে বিভিন্ন লাইনত ফেভাৰ ব্লকত ৰাস্তা, উন্নত মানদণ্ডৰ ৰাস্তা আৰু শিক্ষা বিভাগৰ তৰফৰ পৰা শিক্ষানুষ্ঠান আৰু পঞ্চায়ত আৰু গ্ৰামীণ বিভাগৰ পৰা গৃহ নিৰ্মাণ আৰু বিদ্যুৎ বিভাগৰ তৰফৰ পৰা তেখেতসকলক বিজুলী যোগান আৰু উজালা আঁচনিৰ লগতে চিকিৎসা ব্যৱস্থা, সকলো ধৰণৰ ব্যৱস্থা আজি আমি তেখেতসকলৰ প্ৰদান কৰিবলৈ সক্ষম হৈছোঁ। সাংসদ কামাখ্যা প্ৰসাদ তাছায়ো কংগ্ৰেছৰ বিৰুদ্ধে আনিলে লেতেৰা ৰাজনীতি কৰাৰ অভিযোগ। নগাঁও জিলাৰ আমলখি শাহবাগিচাৰ এই সভাত মুখ্যমন্ত্ৰী আৰু সাংসদ তাছাৰ লগতে মন্ত্ৰী কেশৱ মহন্ত, অতুল বৰা, চন্দ্ৰমোহন পাটোৱাৰী, সঞ্জয় কিষাণ, সাংসদ পল্লৱলোচন দাসৰ লগতে অংশ ললে নগাঁৱৰ বিধায়ক ৰূপক শৰ্মাই। কেমেৰাত হেমন্তৰ সৈতে নগাঁৱৰ পৰা নিলোৎপল বৰা, News18 অসম নৰ্থ ইষ্ট। এবাৰ ধুবুৰী জিলা পৰিষদৰ বাম্পাৰ অফাৰ, মাত্ৰ 40,000 টকাত বলেৰ' গাড়ী। এখন দুখন নহয়, তিনিখন বলেৰ' গাড়ী। অৱশ্যে আন দুখনৰ বিক্ৰী মূল্য ক্ৰমে 50 আৰু 45,000 টকা। চৰকাৰী ক্ষমতাৰ অপব্যৱহাৰেৰে কোনো প্ৰচাৰ অবিহনেই ধুবুৰী জিলা পৰিষদে বিক্ৰীৰ বাবে মোকলাই দিছে বলেৰ' গাড়ী তিনিখন। ধুবুৰী জিলা পৰিষদৰ বাম্পাৰ অফাৰ, 40,000 টকাত বলেৰ' গাড়ী। এখন নহয়, তিনিখন বলেৰ'। আন দুখনৰ বিক্ৰী মূল্য ক্ৰমে 50 আৰু 45,000। চৰকাৰী ক্ষমতাৰ অপব্যৱহাৰেৰে কোনো প্ৰচাৰ অবিহনেই ধুবুৰী জিলা পৰিষদে বিক্ৰীৰ বাবে মোকলাই দিছে বলেৰ' গাড়ী তিনিখন। 4-5 বছৰ পুৰণি বলেৰ' 40 বা 50,000 টকাত আপোনাক লাগে নেকি? যদি আপোনাক লাগে, গুচি আহক ধুবুৰী জিলা পৰিষদ কাৰ্যালয়লৈ। ইয়াত 40-50,000 টকাতে বিক্ৰী হৈছে চৰকাৰী বলেৰ'। তিনিওখন বলেৰ' বেয়া হোৱা দেখুৱাই গোপনে বিক্ৰীৰ বাবে সাজু কৰিছে ধুবুৰী জিলা পৰিষদে। প্ৰচাৰৰ নামত কেৱল কাৰ্যালয়ৰ নটিছ বোৰ্ডত ওলমাই থৈছে এই চিঠিখন। কিন্তু জিলা পৰিষদৰ গোপন ফন্দি ফাদিল হোৱাৰ পাছতে বিপাঙত পৰিছে জিলা পৰিষদৰ একাংশ বিষয়া কৰ্মচাৰী। ধুবুৰী জিলা পৰিষদৰ যি নটিছ বোৰ্ড আছে, ধুবুৰী জিলা পৰিষদৰ নটিছ বোৰ্ডত ইতিমধ্যে সেই নটিছ টাঙি দিয়া হৈছে। 17 তাৰিখে ইয়াত তিনিখনকৈ গাড়ীৰ তেওঁলোকে বিক্ৰীৰ যি নটিছ আছে, সেই নটিছ দিছে বলেৰ' হোৱাইট A17F4268ৰ 50,000 টকা দাম, A17758-10ৰ 45,000 টকা দাম আৰু A17-5402ৰ দাম 40,000 টকা। এতিয়া প্ৰশ্ন হয়, 40-50,000 টকাত 4-5 বছৰীয়া পুৰণা বলেৰ' বজাৰত বিক্ৰী হয় নেকি? যদি নহয়, চৰকাৰী গাড়ী ইমান কম মূলত কোনে বিক্ৰী কৰি আছে? বলেৰ' বিক্ৰীৰ তথ্য দিবলৈ কাৰ্যালয়ত নাই কোনো বিষয়া। বৰবাবুৱেও নাজানে বলেৰ' নিলাম কৰাৰ আঁৰৰ কাহিনী। জিলা পৰিষদৰ বিৰোধী নেতায়ো নাজানে গাড়ী বিক্ৰীৰ কথা। জিলা পৰিষদৰ সকলো সদস্যই নিমাতে থকাৰ বিপৰীতে মুখ খুলিলে কাৰ্যালয়লৈ অহা এইগৰাকী ব্যক্তিয়ে।
বলেরো বিক্রির এই ব্যবস্থা একাংশ জনপ্রতিনিধির ষড়যন্ত্র আখ্যা দিলে লোকজনে আজি আহি চাং যে নোটিশ বোর্ডত গাড়ী টেন্ডার হওয়া দিছে আমি টেন্ডার লব কারণে আইছো এটা 50,000 এটা 40,000 এটা 45,000 এটো মানে কোনে এই ঘাপলাটো কোনে কৰিছে এটো সিও ম্যাডাম আর প্রেসিডেন্টে কৰিছে মিলিজুলি কৰিছে অফিসে পেক আছে গুটেকিটা এতিয়া প্রশ্ন হয় সরকারি সম্পত্তি হরলুকি করার প্রয়াস চলোৱা হরজন্তকারী সকলৰ বিৰুদ্ধে কোনে লব ব্যৱস্থা তিনিখনকে গাড়ী বিক্রি করার পিছত জিলা পরিষদের সদস্যর পর আরম্ভ করে কোনো না জানে কোনে বিক্রি করলে ধুবুরী জিলা পরিষদের গাড়ি এটা প্রশ্ন হয় পেপারত নোটিশ নিদিয়াকে বা জিআইপি আর জনসংযোগ যদি কোনো নোটিশ জারি নকরাকে তিনিখনকে গাড়ি কোনে বিক্রি করলে ইয়ার কারণে দায়ী কোন জিলা পরিষদের বিষয়া নে জিলা পরিষদের সভাপতি এই প্রশ্নের কিন্তু উত্তর দিবলে আমি অফিসত বিচারকলে জানাব ক্যামেরাত রাজা শর্মার সহিতে ধুবুরীর পর জ্যোতির্ময় চক্রবর্তীর রিপোর্ট নিউজ 18 অসম নর্থ ইস্ট এবার কব বিচারিছো খায় পাতফলা তিনি শিক্ষকর কথা ব্যক্তিগত খণ্ডৰ মহাবিদ্যালয়ত নামভৰ্তিৰ প্ৰচাৰত নামি লাখ টকীয়া দৰমহা পোৱা করিমগঞ্জৰ চৰকাৰী বিদ্যালয় আৰু মহাবিদ্যালয়ৰ তিনি শিক্ষক মেট্ৰিক আৰু হায়াৰ ছেকেণ্ডাৰী পৰীক্ষাত উত্তীৰ্ণ হোৱা ছাত্ৰ ছাত্ৰীৰ ঘৰে ঘৰে গৈ প্ৰচাৰ চলালে তিনি মহাৰথীয়ে খায় পাতফলা তিনি শিক্ষক ব্যক্তিগত খণ্ডৰ মহাবিদ্যালয়ত নামভৰ্তিৰ প্ৰচাৰত নামিল লাখ টকীয়া দৰমহা পোৱা করিমগঞ্জৰ চৰকাৰী বিদ্যালয় আৰু মহাবিদ্যালয়ৰ তিনি শিক্ষক মেট্ৰিক আৰু হায়াৰ ছেকেণ্ডাৰী পৰীক্ষাত উত্তীৰ্ণ হোৱা ছাত্ৰ ছাত্ৰীৰ ঘৰে ঘৰে গৈ প্ৰচাৰ চলালে তিনি মহাৰথীয়ে ছচিয়েল মিডিয়াত দৃশ্য ভাইৰেল হোৱাৰ পাছতে করিমগঞ্জত তীব্ৰ প্ৰতিক্ৰিয়া এজন শিক্ষক ওনার নাম মঙ্গলচন্দ্র বিশ্বাস উনি নিজে ওই স্কুলে চাকরি করা সত্ত্বেও উনি নিজে অন্য একটি বেসরকারি প্রতিষ্ঠান খুলেছেন সেটার নাম বারুইগ্রাম জুনিয়র কলেজ উনি নিজের স্কুলের দায়িত্ব ছেড়ে নিজের কর্মের দায়িত্ব ছেড়ে তিনি নিজে ওই বেসরকারি প্রতিষ্ঠানে সময় দেন এছাড়া ওনার সঙ্গে জড়িত আরও দুজন ব্যক্তি একজন গৌতম দাস পাতারকান্দি কলেজের উনি আরও একজন ব্যক্তি নীলামবাজার কলেজের উনার নাম জলালউদ্দিন লাখ টকার দরমহার লগতে উপরুয়াকৈ পোৱা টিউশনের ধনেরে নতা এই তিনি শিক্ষকৰ নাম মঙ্গল চন্দ্ৰ বিশ্বাস জালালউদ্দিন আৰু গৌতম দাস বৰাইগ্ৰাম জফৰগড় উচ্চতৰ মাধ্যমিক বিদ্যালয়ত কৰ্মৰত মঙ্গল চন্দ্ৰ বিশ্বাস জালালউদ্দিন কৰ্মৰত নীলাম বজাৰ মহাবিদ্যালয় পাথৰকান্দি মহাবিদ্যালয়ৰ অধ্যাপক গৌতম দাস পৰীক্ষাৰ ৰিজাল্ট দিয়াৰ পাছতে গাত তত নাইকিয়া হৈছে তিনিওজনৰ বৰাইগাম জুনিয়ৰ কলেজত নামভৰ্তিৰ বাবে ঘৰে ঘৰে গৈ ছাত্ৰ ছাত্ৰীক খাতনি খাই পাতফলা তিনি শিক্ষকৰ ব্যক্তিগত খণ্ডৰ শিক্ষানুষ্ঠানৰ হৈ ওকালতি কৰা তিনিওগৰাকী শিক্ষকৰ শাস্তিৰ দাবী তুলিছে একাংশই ওনারা নিজের ব্যক্তিগত প্রতিষ্ঠানকে উন্নত করতে চাচ্ছেন আর বিভিন্ন ধরনের রূপ দেখাচ্ছেন যে সরকারি স্কুলে ভালো পড়াশোনা হয় না বেসরকারি প্রতিষ্ঠানে আসার জন্য তারা বিভিন্ন ধরনের ফ্যাসিলিটি দেখাচ্ছেন এছাড়া জলালউদ্দিন গৌতম দাস মঙ্গলচন্দ্র বিশ্বাস তিনজন একসঙ্গে একটা প্রাইভেট প্রতিষ্ঠান খুলে মেকুরীর ডিঙিত কর্তৃপক্ষই টিলিঙা ওলমাব নোৱাৰিলে তিনি শিক্ষকক শিক্ষা দিবলৈ ওলাই অহার হুঙ্কার একাংশ প্রাক্তন ছাত্রর করিমগঞ্জৰ পৰা গৌরীষ নন্দী নিউজ 18 অসম নর্থ ইস্ট গুৱাহাটী মেঘালয় সীমান্তৱৰ্তী অঞ্চলত লকডাউন 15 জুলাইলৈ বন্ধ থাকিব জোৰাবাদ বৰ্ণিহাটৰ সকলো দোকান পোহাৰ গুৱাহাটীত 14 দিনীয়া লকডাউনৰ ঘোষণা কৰাৰ পাছতেই মেঘালয় চৰকাৰে গ্ৰহণ কৰিছে এই পদক্ষেপ গুৱাহাটী মেঘালয় সীমান্তৱৰ্তী অঞ্চলত লকডাউন 15 জুলাইলৈ বন্ধ থাকিব জোৰাবাদ বৰ্ণিহাটৰ দোকান পোহাৰ জোৰাবাদৰ পৰা খানাপাৰালৈ বৰ্ণিহাটৰ পৰা ৰাণীলু কালি শ্বিলং ৰাইজে শ্বিলঙৰ ৰিভিউ এখন ৰিভিউ মিটিঙত এই সিদ্ধান্ত ইতিমধ্যে গ্ৰহণ কৰা হৈছে আৰু এই সিদ্ধান্ত গ্ৰহণ কৰা অনুসৰি 15 জুলাইলৈকে এই যিহেতু লকডাউন চলিব আৰু লকডাউনৰ সময়ছোৱাত আন্তঃৰাজ্যিক যাতায়াত বন্ধ থাকিব আৰু যিসমূহ বাহিৰৰ বহিৰাজ্যৰ পৰা অহা লোক তেওঁলোকে পে'মেণ্ট বেছি কৰে অৰ্থাৎ তেওঁলোকে ভাড়া পৰিশোধ কৰি বা গাড়ী ভাড়া পৰিশোধ কৰি তেওঁলোকে শ্বিলঙত সোমাব পাৰিব বন্ধ থাকিব সকলো দোকান পোহাৰৰ লগতে চৰকাৰী কাৰ্যালয় গুৱাহাটীৰ কাষতে লাগি থকা ৰিভয় জিলাতো ঘোষণা কৰা হৈছে লকডাউন
গুৱাহাটীত ক্ৰমাত কৰোনা ৰোগীৰ সংখ্যা বৃদ্ধি পোৱাৰ বাবেই চুবুৰীয়া ৰাজ্য মেঘালয় চৰকাৰে গ্ৰহণ কৰিছে এই সিদ্ধান্ত। 15 জুলাইলৈ চলিবলগীয়া এই লকডাউনৰ সময়ছোৱাত দুই ৰাজ্যৰ মাজত বন্ধ থাকিব আন্তঃৰাজ্যিক যান বাহন চলাচল। কেৱল অত্যাৱশ্যকীয় সেৱা আৰু বহিৰাজ্যৰ পৰা অহা লোকৰ বাহিৰে বাকী সকলোৰে প্ৰৱেশ নিষিদ্ধ কৰিছে মেঘালয় চৰকাৰে। বৰ্ণিহতৰ চেকপইণ্টত স্বাস্থ্য বিভাগৰ লোকে অত্যাৱশ্যকীয় সেৱাৰ লগত জড়িত লোকৰ নথি পত্ৰ চোৱাৰ লগতে পৰীক্ষা কৰিছে প্ৰতিগৰাকী লোকৰ শৰীৰৰ উষ্ণতা। এতিয়ালৈকে বহিৰাজ্যৰ পৰা মেঘালয়ত প্ৰৱেশ কৰিছে 18,823 গৰাকী লোক। কেমেৰা পাৰ্চন প্ৰভাত সিঙৰ সৈতে হীৰকজ্যোতি মালাকাৰৰ ৰিপৰ্ট, নিউজ 18, অসম, নৰ্থ ইষ্ট।